वेलकम बैक टू माय यूट्यूब चैनल अंकुश शर्मा ब्लॉग। यह है सुंदरदिया मंदिर मोर लगत एई कीर्तन घर गुरुजना आछे आपना नमस्कार थाके हाय अपना गुरु आखन खन एबार देखा दिब निकि एखन आछे गुरु आखन গুরুবন্তি গুরুবন্তি গুরুখনৰ সন্মুখত নিজে গুরুজনে জ্বলাই গৈছে। আচ্ছা, জ্বলাই গৈছে। ইয়াতে প্রথম অবস্থাত আমার বন্তি কচা আছিল পশ্চিমা, পিছত গুরুজনের দিনতে আটাপুরুষক যেতিয়া বৰবিষ্ট এটা শরণ দেয় তেতিয়া দিনৰ পৰা বন্তি কচা উবমা হয়। উবমা হয়, এয়া হৈছে আমার গুরুবন্তি। ১৫৭০ খ্রিস্টাব্দত সত্রখন স্থাপন হৈছিল। আইগোসানীৰ নির্দেশত মহাপুরুষ মাধবদেৱে ইয়াত আহি সত্র প্রতিষ্ঠা করে আৰু তেখেতে সত্র প্রতিষ্ঠা করে ইয়াত ১৪ বছৰ ৬ মাহ কাল থাকি নামঘোষা শাস্ত্রখন ইয়াত লিখিছিল, ইয়াত লিখা আরম্ভ করেছিল। তারপরে ভক্তিরত্নাবলী শাস্ত্র, বিভিন্ন ধর্মীয় শাস্ত্র ইয়াত রচনা করেছিল। মানে আপনি কিমানৰ পৰা আছে? মোৰ ইয়াত মোটামুটি আজি ২০ বছৰ হৈ গ'ল। ২০ বছৰ আপনি গুরুকৰ লগত আছো আৰু গুরুজনৰ কামখিনি কৰি আছো। এতিয়াতো সাপোজ আজি মেইন মূল বস্তুখিনি দেখুৱাব নোৱাৰিম, তাৰপৰা নেক্সট আহিম আৰু এদিন নামৰ শাৰী, নামৰ শাৰী বুলি কয়। গুৰুজনৰ দিনতে এই নামৰ শাৰীৰ সৃষ্টি হৈছিল। ইয়াত দুই চাইডে ভৰি পাঠসকলে প্ৰসংগ কৰে, মাজতজন মুখ্য পাঠক পঢ়িম, তেখেতসকলে প্ৰসংগ। পিছফালে মণিকূট আছে, পিছফালে মণিকূট আছে, ঠিক আছে। মণিকূট এইটো হৈছে আপোনাৰ বৰঢোল, এইটো ঢোল, বৰঢোল ন? দবা, এইটো হৈছে দবা। আৰু এইটো হৈছে আপোনাৰ ঘণ্টা বুলি কয়, যে মানে ঘণ্টা বজায় দবাৰ শেষত। দবা ৰাতিপুৱা ধৰক প্ৰসংগ শেষ হোৱাৰ লগে লগে দবা, ঘণ্টা, কা, এইবিলাক চব বজোৱা হয়। শংখ বজোৱা হয়, তাৰ ভিতৰৰ পৰা শংখ বজাব। মণিকূট য'ত আছে, মণিকূট গৃহৰ পৰা শংখ বজায়, ইয়াত দবা বজায়, কা বজায়। এইটো প্ৰসংগৰ শেষতে, ৰাতিপুৱা শেষত প্ৰসংগৰ শেষত আৰু গধূলি প্ৰসংগৰ শেষত ইয়াত দবা বজোৱা হয়। ব্লক ভিতৰত এইটো আপোনাৰ হেৰি এন্ধাৰ হৈ আছে একেবাৰে, হ'ব একো নহয়। এইটো এইটো হৈছে আপোনাৰ কি বুলি কয়, এইটো মণিকূট গৃহ, ইয়াত যোনে গোসাঁইজন থাকে। আমাৰ ইয়াত বংশী গোপাল বুলি কয়, এই বংশী গোপালক ইয়াত থাপনাত ৰখা হৈছে। আৰু দেউল উৎসৱত এই বংশী গোপালক মূল মানে জগমোহন ঘৰত ৰাখি তাৰপিছত দেউলত তোলা হ'ব। তেলত তোলাই মানে এতিয়া নেক্সট যোনদিন ফাকুৱা হয়, ফাকুৱাৰ দিনা মানে গোসা কীৰ্তন ঘৰৰ চাৰিওফালে হাত পাক ঘূৰাই বা ভাঙা কাৰ্যটো থাকে, এইটো কৰি আনি পুনৰ মণিকূট গৃহত সোমাই থওঁ, প্ৰৱেশ কৰা হয়। এয়া মূল মানে সত্ৰাধিকাৰৰ মুখ্য আসন, এইখন সত্ৰাধিকাৰ তাত হৈছে ভাগৱত পাঠ হয়, সংস্কৃত ভাগৱত পাঠ হয় ৰাতিপুৱা প্ৰসংগৰ পিছত, তাৰপিছত ইয়াত পাঠ পঢ়োৱা হয়, পাঠৰ আসন বুলি কয় ইয়াত। এইখন পাঠৰ আসন হয়। চাওক গুৰুজনাৰ আসন ওপৰত আছে চান্দতাপ, আচ্ছা।
ইমান ডাঙৰ ডাঙৰ চাকি গৈছে। ইয়াতে আপোনাৰ এই গুৰুজনা যিখন হেৰি আছে কি বোলে এতিয়া ভাগৱত পাঠ যে কৰে এতিয়া কেতিয়া কৰা হয়? এতিয়া ৰাতিপুৱা কৰা হয়, গধূলি কৰা হয়। ৰাতিপুৱা আৰু গধূলি কৰা হয়? ৰাতিপুৱা গধূলি, এতিয়া আবেলি হ'ব, এতিয়া হ'ব, অলপ পিছত হ'ব আৰু। চৈধ্যটা প্ৰসংগ চলে ইয়াত, চৈধ্য প্ৰসংগ চলে। এতিয়া হৈছে গৰু আৰু হনুমান হিচাপত ৰখা হৈছে, গৰু আৰু হনুমান। গৰু আৰু এইটো হৈছে, এইটো গৰুৰ পক্ষী, গৰুৰ পক্ষী, এইটো হনুমান, এইটো হনুমান পক্ষী। আৰু এই এইবিলাক হৈছে ঢোল, এইবিলাক মানে ফল, এইবিলাক ফলটো আমাৰ ইয়াত চলিয়ে থাকে, ধৰক কীৰ্তন উৎসৱত ইয়াত বৰগীত চলে, বৰগীত চলে হয়, এইবিলাকত বজোৱা আৰু এইখন এইখন আসনখন কি হৰি এইখন মানে যি প্ৰতিমা মই দেখাই দিলোঁ আপোনাৰ মণিপুৰ গৃহ, মণিপুৰ গৃহৰ প্ৰতিমা হয়, এই প্ৰতিমাটো ইয়াত মানে সাত পাক ঘূৰাব, এই নামঘৰৰ ভিতৰত, নামঘৰৰ ভিতৰত সাত পাক ঘূৰাব, সাত পাক ঘূৰাব ইয়াৰ নামঘৰ চাৰিওফালে। কিবা নাই বিশেষ